এবাৰ এজন ব্যক্তি তেখেতৰ ল'ৰাটোৰ সৈতে ঘৰৰ ছাদত চিলা উৰাই আছিল। চিলাখন বহু ওপৰেৰে উৰিছিল যেন মেঘবোৰৰ সমানে সমানে লাগিহে আছে। তাকে দেখি ল'ৰাটোৱে দেউতাকক ক'লে, দেউতা, চিলাখন সূতাৰে বান্ধি ৰখাৰ বাবে আৰু বেছি ওপৰলৈ যাব নোৱাৰা হৈছে। সূতাডাল ছিঙি দিলে হয়তো আৰু বেছি ওপৰলৈ উৰাত সুবিধা পাব। ল'ৰাটোৰ কথা শুনি দেউতাকে সূতাডাল ছিঙি দিলে। সূতাডালৰ পৰা মুক্ত হৈ চিলাখন আৰু বেছি ওপৰলৈ গ'ল। কিন্তু অলপ পিছতে চিলাখন অলপ দূৰ গৈ নিজে নিজে মাটিত পৰি গ'ল। তাকে দেখি ল'ৰাটোৰ মনটো দুখ লাগিল। ল'ৰাটোৰ মনটো বেয়া হোৱা দেখি দেউতাকে ল'ৰাজনক বুজালে, সাধাৰণতে আমি যিমানখিনি ওপৰত থাকোঁ তাতকৈ আৰু ওপৰত যোৱাৰ ক্ষেত্ৰত হয়তো কিছুমান বাধা আহি পৰে, যেনেকৈ আমাৰ ব্যৱহাৰ, আত্মীয় স্বজন, মা দেউতা আৰু পৰিয়াল। এওঁলোকৰ বাবে হয়তো আমাৰ মনলৈ মাজে মাজে এনেধৰণৰ চিন্তা আহি পৰে যে হয়তো এওঁলোকৰ বাধাবোৰৰ বাবে আমি সফল হ'ব পৰা নাই। আমি ভাবোঁ যে এওঁলোকৰ পৰা আমি মুক্ত হ'ব লাগে। যেনেদৰে চিলাখন যেতিয়া সূতাৰ বন্ধা থাকে, সেই সূতাডালৰ সহায়ত চিলাখন বহু ওপৰলৈ উৰিব পাৰে। ঠিক তেনেদৰে আমিও কিছুমান সম্পৰ্কৰ এনাজৰীৰে বান্ধোনত আবদ্ধ হৈ আছোঁ। আমি যদি এই বান্ধোনৰ সৈতে ওপৰলৈ উঠিব বিচাৰোঁ তেন্তে উঠিব পাৰিম। কিন্তু যদি আমি এই চিলাখনৰ দৰে বান্ধোনডাল ছিঙি ওপৰলৈ যাব বিচাৰোঁ তেন্তে মুক্ত মনেৰে সফল হ'ব পাৰিম, কিন্তু খন্তেক সময়ৰ বাবেহে। শেষত আমি সেই তললৈ নামিব লাগিব। চিলাখন সূতাৰে বান্ধি ৰাখিলে যেনেদৰে লাহে লাহে ওপৰলৈ উঠি যায় আৰু সূতাডালৰ পৰা ছিঙি দিলে বহু ওপৰত উৰি নিজে নিজে মাটিত পৰি যায়, ঠিক তেনেকৈ আমিও সম্পৰ্কৰ এনাজৰীডালৰ বান্ধোনেৰে অলপ অলপকৈ জীৱনত সফলতা অৰ্জন কৰিব লাগে। শিক্ষা: সম্পৰ্কৰ এনাজৰীডাল ঠিক থাকিলেহে জীৱনত আগুৱাই গৈ সফলতা অৰ্জন কৰিব পাৰি। বন্ধুসকল, কাহিনীটো শুনি কেনেকুৱা পালে কমেণ্টত জনাব আৰু ভাল লাগিলে এটা লাইক কৰিবলৈ নাপাহৰিব। লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।